আপোনালোকে এটা ভাল ডিসিশন লওক, কোন মগজে লওক, সেইটোৱে মিটিং গম পাইছে কিহৰ কাৰণে মিটিংখন হৈছে। আমাৰ এজন ৰেলমন্ত্ৰীক আমি অপমান পাই আমাৰ দেউৰী গাঁওখনো বেছি অপমান, তেওঁ ইয়াত ঠাই বাসিন্দা হ'বলৈ চেষ্টা কৰি পেলাই আমাকে অপমান কৰিছে। সেইটোৱে ধৈৰ্য ধৰিব লাগে, ইমান উত্তপ্ত হ'ব নালাগে, সিদ্ধান্ত এটা লওক। ফুকন চন্দ্ৰ ফুট, মই দেউৰী গাঁও উন্নয়ন পৰিষদৰ এজন সাধাৰণ কৰ্মী, গাঁৱৰ যুৱক, যুৱক নহয় মই জ্যেষ্ঠই। আমাৰ আজি উন্নয়ন পৰিষদৰ সভাপতি প্ৰমুখে কৰি সমূহ ৰাইজৰ সন্মুখত কেইটামান সত্য কথা নক'লে নহ'ব। আপোনালোকে গম পাইছে আজি তিনিমাহ ধৰি পেলাই কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁইক ব্লেকমেলিঙৰ কাৰণে তেওঁলোকে যিটো প্ৰচেষ্টা কৰিছে, তেওঁ দীপ ভূঞাৰ বোৱাৰী, ইজুজৰ পৰিবাৰ আৰু ভগ্নী ৰাজেন গোহাঁই জীয়েকৰ বয়সৰ মানুহ তেখেতক অপদস্থ কৰি তেওঁলোকে এই জীয়েকৰ বয়সৰ ছোৱালী দুজনীক লৈ খেলা কৰিবলৈ গৈ অনলি ফৰ মানি ঢুকিছে, টকাত খেলা কৰি গৈছে। আৰু টকাত খেলা কৰিবলৈ গৈ আপোনালোকে গম পাইছে কালি যিটো পৰিৱেশ সৃষ্টি হৈছে, আমি গাঁওখনক তেওঁলোকক কণ্ট্ৰল কৰিব নোৱাৰা হৈছোঁ। যিখন সভ্যতা গাঁও, শিক্ষিত গাঁও, আমাৰ প্ৰত্যেক ঘৰত এম্প্লয় আছে, প্ৰত্যেক ঘৰ ল'ৰা ছোৱালীক যদি আপোনালোকে সোধে BA পাছ লোৱা পাবই, ল'ৰা ছোৱালী BA পাছ পাবই। ইমান এটা পৰিৱেশত পীযুষ ভূঞা নট এ কোৱালিফিকেশ্যন, কোনো শিক্ষা নাই। তেওঁ মেট্ৰিক পাছ কৰিবলৈ গৈ ডুপ্লিকেট চাৰ্টিফিকেট লৈ কলেজত গৈ যাওঁতে তেওঁক খেদি পঠালে। গতিকে ইমান ডুপ্লিকেট মানুহৰ লগত আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সংযোগ ঘটাটো আমি লজ্জাজনক পাইছোঁ। তেওঁ কেন্দ্ৰীয় মন্ত্ৰী এজন হৈ পেলাই এনেকুৱা দুই নম্বৰী মানুহৰ ঘৰত আহি সোমাই লাষ্ট টাইম টেপ কি কৰিলে চাওক, প্ৰথম কেছটো উদ্যোগ কৰিছে, উদ্যোগ কৰা মানে টকা দিছে। তেওঁ কালি সাংবাদিকক কৈ আছে যে মোক কাজিৰঙাত ৰাখিছে, মোক তেজপুৰত ৰাখিছে, মোক শ্বিলঙত ৰাখিছে, মোক পইচা দিছে, প্ৰলোভন দিছে, আৰু মোক মাৰ প্ৰলোভন দি মোক পইচা দিছে, মই কেছটো উদ্যোগ কৰিলোঁ। তাৰমানে সেই পইচাকেইটা আল্টিমেটলি শেষ হৈ গ'ল। সাৰা জীৱন মাক বাপেকে চাকৰি কৰিলোঁ, এনেকুৱা সুন্দৰ পৰিৱেশ এটা গঢ়ি তুলিব নোৱাৰে। আমাৰ দেৰগাঁও ৰাইজ ভদ্ৰ শিক্ষিতৰ কাৰণে এনেকুৱা এটা পৰিৱেশত তেওঁলোকক জীয়াই থাকিবলৈ দিয়া হৈছে। কিন্তু এতিয়া কালিৰ পৰা আমাৰ ৰাইজ ক্ষুণ্ণ হৈছে, আইসকল ক্ষুণ্ণ হৈছে, যুৱকসকল ক্ষুণ্ণ হৈছে। এই পৰিৱেশটো উন্নত কৰি ৰাখিবৰ কাৰণে আমি ৰাইজে এটা সিদ্ধান্ত লৈছোঁ যে প্ৰথম কথা হ'ল, তেওঁ আমাৰ গাঁৱৰ কোনো মানে সং লগত থাকিব নোৱাৰিব, সামাজিকভাৱে তেওঁ আমাৰ মাজত থাকিব নোৱাৰিব, সামাজিকভাৱে বৰ্জন কৰা হৈছে। আজি উন্নয়ন পৰিষদৰ সভাপতি বিপুল বৰঠাকুৰৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাই আমি তেওঁক ৰাজহুৱাভাৱে বৰ্জন